আছো প্ৰাগজ্যোতিষপুৰৰ গুণ গৰিমা গায়। অতীত বৰ্তমান মই জাগ্ৰত প্ৰহৰী। মোৰ লহৰে লহৰে প্ৰতি প্ৰহৰে প্ৰহৰে পূৰ্ব দেশৰ মহিমা গাই যুগ যুগ ধৰি বহনীমান মই লোহিতময়। অসমীয়া জনজীৱনৰ বুকুৰ ধমনী বৰ লুইতময়। মোৰ বহল বুকুতে লুকাই আছে অসম মুলুকৰ অনেক কাহিনী। কালিকা পুৰাণে সোঁৱৰাই কামৰূপৰ প্ৰথম ৰজা মহিৰংগ দানৱৰ কাহিনী, বীৰ বীৰাংগনাৰ দেশ প্ৰেমৰ কাহিনী, নানা জাতি উপজাতিৰ জীয়া কাহিনী, মহামহাপুৰুষৰ মহামিলনৰ কাহিনী। তাৰে কিছু কথা আজি মুকলি কৰিছো। মুকলি কৰিলো মই মহাভাৰতৰ এটি বিশেষ অধ্যায়, এটি সোণোৱালী অধ্যায়। দেখা পাওঁ নৰকৰ কথা, বীৰ ভগদত্তৰ কথা। নৰকাসুৰ বিদেশৰ ৰজা জনকৰ তুলনীয়া পুত্ৰ, বৈষ্ণৱ বীৰ পুৰুষ। কিৰাত বংশীয় শেষ ৰজাজনক যুদ্ধত বধ কৰি নৰকাসুৰ প্ৰাগজ্যোতিষৰ ৰাজপাটত বহে। নৰকাসুৰ পাহাৰ, নৰকাসুৰ গাঁও আৰু নীলাচল পাহাৰৰ নামনিৰ পৰা ওপৰৰ কামাখ্যা দেৱীৰ মন্দিৰলৈ কুকুৰা কটা চকী নাইবা মেখেলা উজোৱা বাটে ৰজা নৰকৰ অন্যতম সাক্ষী। শোণিতপুৰৰ ৰজা বানাসুৰ, বিদৰ্ভৰ ৰজা ভীষ্মক, নৰকাসুৰৰ সমসাময়িক পৰাক্ৰমী ৰজা আছে। এই তিনিগৰাকী ৰজাৰ শ্ৰীকৃষ্ণৰ সৈতে একোটা স্মৰণীয় আখ্যান আছে। সঁচাকৈয়ে আজি মোৰ জীৱন সাৰ্থক। সঁচাকৈয়ে আজিৰ এই ৰণাংগনত শ্ৰীকৃষ্ণ মোৰ বিপক্ষ। ইয়াত গৈ গৌৰৱৰ কথা আৰু কি হ'ব পাৰে? মোৰ প্ৰাণাধিক প্ৰিয় প্ৰাগজ্যোতিষ, এই মহাৰণত যদি মোৰ জয় হয় তুমি ধন্য হবা, আৰু যদি মই বীৰ গতি লাভ কৰো তেন্তে তুমি গৰিয়সী হবা। হে মোৰ প্ৰাগজ্যোতিষ, হে মোৰ প্ৰাগজ্যোতিষ। স্বৰ্গাদপি গৰিয়সী প্ৰাগজ্যোতিষ, তোমাৰ শীতল কোলাত মোক এধানিমান শুবলৈ দিয়া। সেয়াই শ্ৰীকৃষ্ণৰ হাতত নৰকাসুৰ নিধন হল। দ্বাৰকাধিপতি শ্ৰীকৃষ্ণই নৰক পুত্ৰ ভগদত্তক প্ৰাগজ্যোতিষপুৰৰ ৰাজপাটত বহুৱালে। এইগৰাকী অপ্ৰতিদ্বন্দ্বী বীৰ ভগদত্তই বিশাল সৈন্যবাহিনী লৈ নিজে সুপ্ৰতীক নামে হাতীত আৰোহণ কৰি কুৰুক্ষেত্ৰ ৰণত মহাপৰাক্ৰমেৰে কৌৰৱ পক্ষৰ হৈ যুঁজ কৰিছে আৰু তৃতীয় পাণ্ডৱ অৰ্জুনৰ হাতত বীৰ গতি লাভ কৰিছে। এই মহান পৰাক্ৰমী বীৰ ভগদত্তৰ পাছত আৰু 17 জন ৰজাই প্ৰাগজ্যোতিষপুৰত ৰাজত্ব কৰিছিল। নৰকাসুৰ বংশৰ শেষৰজন ৰজা সুপৰ্ণ, তেওঁৰে সেনাপতি পুষ্যবৰ্মাই সুপৰ্ণক হত্যা কৰি প্ৰাগজ্যোতিষৰ ৰজা হয়। বৰ্মন বংশীয় সৰ্বমুঠ 13 জন ৰজাই প্ৰাগজ্যোতিষত ৰাজত্ব কৰে আৰু শেষৰজন মধ্যযুগৰ ভাৰতৰ অন্যতম শ্ৰেষ্ঠ ৰজা আছিল কামৰূপ ৰাজ ভাস্কৰ বৰ্মা। কুমাৰ ভাস্কৰ বৰ্মা চিৰকুমাৰ আছিল। কুমাৰ ভাস্কৰ বৰ্মাৰ ৰাজত্বৰ প্ৰাৰম্ভিক বৰ্ষতে ভাস্কৰাব্দ নামে নতুন চনৰ প্ৰচলন হৈছিল, যি আজিও চলি আছে। এইজন বিচক্ষণ দূৰদৰ্শী ৰজাই প্ৰাচীন কামৰূপৰ শিক্ষা সংস্কৃতিৰ উল্লেখনীয় উত্তৰণ সাধন কৰি গৈছে। তেওঁৰ ৰাজত্ব কালতে চীনা পৰিব্ৰাজক হিউৱেন চাং কামৰূপলৈ আহিছিল। এলাহাবাদ
ভাগৱতৰ স্তম্ভত কামৰূপৰ কথা উল্লেখ আছে। প্ৰাগজ্যোতিষপুৰৰ ৰজা কুমাৰ ভাস্কৰ বৰ্মা আৰু উত্তৰ ভাৰতৰ পৰাক্ৰমী ৰজা হৰ্ষবৰ্ধনৰ পৰম মিত্ৰতা আছিল। হৰ্ষবৰ্ধনৰ পৰম মিত্ৰতাৰ কথা ইতিহাসে আজিও সোঁৱৰায়। বৰ্তমানৰ ৰজাজনৰ নাম ভাস্কৰ বৰ্মা। পঢ়া শুনাত ৰজাৰ বৰ আস্থা আৰু তেওঁৰ প্ৰজাবৰ্গও তেওঁৰ বৰ অনুগামী। দূৰ দূৰণিৰ পৰা শিক্ষান্বেষীসকলে এই ঠাইলৈ শিক্ষা লাভৰ বাবে আহে। ৰজা নিজে বৌদ্ধ ধৰ্মাৱলম্বী নহলেও বৌদ্ধ ভিক্ষুকসকলক সমাদৰ কৰে। কুমাৰ ভাস্কৰ বৰ্মাৰ উত্তৰাধিকাৰী অবিহনে আৰম্ভ হল গণবিদ্ৰোহ, ৰাজনৈতিক অস্থিৰ অৱস্থা। সেই সময়ত শালস্তম্ভ বংশই কামৰূপৰ ৰাজ্যভাৰ গ্ৰহণ কৰে। নানান উত্থান পতনৰ পাছত শালস্তম্ভ বংশৰ শেষৰজন ৰজা ত্যাগহীন হৈও অপুত্ৰক হোৱা হেতুকে পাল বংশৰ ব্ৰহ্মপাল কামৰূপৰ ৰজা হয়। তাৰ পাছতে নীলধ্বজে প্ৰাগজ্যোতিষপুৰৰ পৰা ৰাজধানী তুলি নি কমতাপুৰত এখন বিতোপন ৰাজধানী পাতে। ঐতিহ্যমণ্ডিত কামৰূপ কমতাপুৰ নামে জনাজাত হ'ল। নীলধ্বজৰ লোকান্তৰৰ পাছত পুত্ৰ দুৰ্লভ নাৰায়ণ কমতাপুৰৰ ৰজা হয়। তেওঁৰ দিনতে শ্ৰীমন্ত শংকৰদেৱৰ আদি পুৰুষ চণ্ডীবৰ প্ৰমুখে 7 ঘৰ কায়স্থ আৰু 7 ঘৰ ব্ৰাহ্মণ কন্নৌজৰ পৰা আহি কামৰূপত থিতাপি লয়। দুৰ্লভ নাৰায়ণৰ পৰৱৰ্তী ৰজা চক্ৰধ্বজৰ ৰাজত্ব কালতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 1449 চনত জন্ম হয়। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ হৈছিল অসমৰ জনজীৱনৰ বৌদ্ধিক বিকাশ সাধিবৰ নিমিত্তে। মানৱ ধৰ্মৰ প্ৰতি, সমাজৰ প্ৰতি গভীৰ দায়বদ্ধতাৰে বৰ্ণভেদ, ব্যক্তি বৈষম্য ৰহিত এখন নতুন সমাজ গঢ়াৰ সংকল্প লৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে তেওঁৰ অন্যতম শিষ্য মাধৱদেৱক লগত লৈ অসমৰ ধৰ্ম সংস্কৃতিৰ ব্যাপক পথ পৰিৱৰ্তন কৰিলে। প্ৰতিষ্ঠা কৰিলে এক শৰণ নাম ধৰ্ম বা নৱ বৈষ্ণৱ ধৰ্ম। গঢ়িলে অসমীয়া ভাষা সাহিত্য, সমাজ সংস্কৃতিৰ নতুন কটকটীয়া ভেটি। সৃষ্টি কৰিলে নাট ভাওনা আৰু অভিনৱ গীত মাত। কৈনো থাকো মানে উৰকে নপৰে শংকৰ মাধৱৰ কথা। শংকৰ গুৰুৰ কথা ইমানতে এৰি কওঁ ৰাজবংশৰ কথা। চক্ৰধ্বজৰ পৰৱৰ্তী মহাপৰাক্ৰমী ৰজা নীলাম্বৰ। ইয়াৰ পাছৰ কোচবিহাৰৰ ৰজা বিশ্বসিংহৰ পুত্ৰ মল্লদেৱে নৰনাৰায়ণ নাম লৈ কোচ ৰাজপাটত উঠে আৰু ভাতৃ শুক্লধ্বজক চিলাৰায় নাম দি যুৱৰাজ তথা সেনাপতি পাতে। চিলাৰায় এজন বাহুবলী আৰু যুদ্ধবিদ্যাত পৈণত যুৱৰাজ আছিল
আৰু সুদূৰ প্ৰসাৰী ৰাজ্য বিস্তাৰ কৰিছিল। সেই সময়ত বিদৰ্ভ নগৰত ৰত্নধ্বজ পাল চুতীয়া ৰাজ্যৰ আদি ৰজা আছিল। চুতীয়া ৰাজত্বৰ শেষৰজন ৰজা নীতিপালে আহোমৰ সৈতে হোৱা ৰণত মৃত্যুবৰণ কৰে আৰু সাধনী ৰাণীয়ে স্বাভিমান ৰক্ষা কৰি চন্দনগিৰি পৰ্বতৰ টিঙৰ পৰা জাপ দি তনু ত্যাগ কৰে। পাটকাই পৰ্বতৰ সিপাৰৰ পৰা কোন আহিছে? 18 বছৰ নামত ৰাজত্ব কৰাৰ পাছত টিপামৰ পৰা ডিঙি এটি ভটিয়াই সৌমানত সেয়া স্বৰ্গদেউ চুকাফা নহয়নে? লগত সেয়া মাটি ৰনোৱা, ঘোঁৰা ৰনোৱা, হাতী আৰু বিষয়া বৰ্গ নাই, লগত সমূলি কোনো নাৰী। মৰাণৰ 4গৰাকীকৈ কুঁৱৰীক তেওঁ বিয়া কৰালে আৰু সৌমাৰৰ বাদেও কামৰূপৰ অন্যান্য ৰাজ্যক তেওঁ কৰতলীয়া কৰি লৈ অতি কম সময়তে নিজকে মহাপ্ৰতাপী ৰজা হিচাপে প্ৰতিষ্ঠা কৰিলে। এই সময়তে চুকাফা হৈ পৰিল অসম, অৰ্থাৎ যাৰ সমান নাই। সেয়ে তেওঁ বিস্তাৰ কৰা ৰাজ্যৰ নাম হলগৈ অসম দেশ। মুংডুম চোনখা, এইখনেই সোণোৱালী দেশ। পাহাৰ ভৈয়াম নদ নদীৰে ভৰপূৰ এই শ্যামলী ভূমিখণ্ডত আমি ভাতৃত্ববোধ প্ৰতিষ্ঠা কৰিম আৰু সজাই তুলিম খেতি পথাৰবোৰ। ৰেচম, মুগা, পাট প্ৰস্তুত কৰি আমাৰ বৰাহী, কছাৰী, দেউৰী, চুতীয়া তিৰোতাই আপোন মৰ্যাদাৰে কাপোৰ বব আৰু অসমৰ মানুহে দুচলীয়া ছালৰ ঘৰ সাজি বসবাস কৰিব। তেতিয়াৰ পৰাই অসমত প্ৰৱৰ্তন হল অসম আৰ্হিৰ ঘৰ। এইদৰে স্বৰ্গদেউ চুকাফাই ন চিন্তাৰে অসমত এটা বৈপ্লৱিক পৰিৱৰ্তন আনিলে আৰু বৰ অসমৰ ভেটি গঢ় দিলে। 39 বছৰ বিচক্ষণতাৰে ৰাজ্য শাসনৰ পাছত অতি বৃদ্ধ অৱস্থাত 1268 চনত চুকাফা স্বৰ্গী হয়। অলেখ উল্লেখযোগ্য ঘটনা পৰিঘটনাৰ মাজেৰে আহোম স্বৰ্গদেউসকলে 600 বছৰ ৰাজত্বৰ গৌৰৱময় সোণালী অধ্যায়ৰ ৰচনা কৰি থৈ যায়। ৰণ ৰণ মহাৰণ, কোনে সজালে অসম ভূমি ৰণাংগ। সেয়া মোগল নহয়নে? এবাৰ নহয়, দুবাৰ নহয়, 12 বাৰ মোগলে অসম দেশ আক্ৰমণ কৰিছে। প্ৰথম আক্ৰমণ শিলসাপুৰত তুৰ্কী চুলতান মহম্মদ বখতিয়াৰ খিলজীৰ ৰাজ্য সম্প্ৰসাৰণবাদৰ বিৰুদ্ধে অভিনৱ ৰণকৌশল প্ৰস্তুত কৰি তুৰ্কী সেনাক ধৰাশায়ী কৰিছিল সেই সময়ত কামৰূপ ৰাজ্যৰ ৰজা পৃথু মহাৰাজ ওৰফে বিশ্ব সুন্দৰ দেৱে। সমগ্ৰ উত্তৰ পূব ভাৰতত প্ৰভুত্ব বিস্তাৰ কৰা বখতিয়াৰ খিলজীৰ পৃথু মহাৰাজৰ হাততে চৰম পৰিণতি ঘটিছিল। পৰৱৰ্তী সময়ত বাঁহবাৰী, কাজুলীমুখ, ইটাখুলি, বৰনদীমুখ আৰু গুৱাহাটীত 5খন ৰণত মোগলে বিষম ৰূপে পৰাজয় বৰণ কৰে। ইয়াৰ পাছতে অসমীয়াৰ গৌৰৱ উজ্জ্বল ঐতিহাসিক শৰাইঘাটৰ ৰণ। ঔৰংজেবৰ হৈ অংগৰাধিপতি ৰাম সিংহৰ বিশাল সেনাবাহিনী আৰু লাচিত বৰফুকনৰ নেতৃত্বত আহোম সেনানীৰ পৰম বিক্ৰম প্ৰদৰ্শন। ৰামসিংহক নিপাত কৰিবলৈকে লাচিত বৰফুকনে জন্ম লৈছে। সি আকৌ যুঁজ দিব খোজে হিন্দু বংশীয় বীৰ আহোম স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ বিপৰীতে। বিদেশী বঙালক মই মানাহৰ সিপাৰলৈ খেদিবই লাগিব। লৈ বোলা মোক শাৰীৰিক অসুস্থতাৰে মই যুঁজ কৰিম। কোনো বাধাই লাচিত বৰফুকনক কৰ্তব্য বিমুখ কৰিব নোৱাৰে। শৰাইঘাটৰ ৰণত আহোমৰ জয় হল। মানাহলৈকে ৰাজ্য বিস্তাৰ হল। আহোম ৰাজ্যৰ কলেবৰ বাঢ়িল আৰু বাঢ়িল ৰজা মন্ত্ৰীৰ অহংকাৰ। এচটা কোলা ডাৱৰে চানি ধৰিলে অসমৰ আকাশ। অসমৰ দুৰ্ভাগ্য মহামন্ত্ৰী পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ অকালতে কালপ্ৰাপ্তি হল।
স্বাৰ্থপৰ বদন বৰফুকনে দেশদ্ৰোহিতা কৰি মানক আদৰি আনিলে। মান সেনাই লক্ষ্মণ ৰেখা পাৰ কৰিছে। ব্ৰিটিছ সীমা হাদিৰা চকী পালেগৈ। ব্ৰিটিছ চাহাব ডেভিড স্কট, লৰ্ড আৰ্মহাৰ্ষ্টে আৰু কেপ্টেইন ৰিচাৰ্ডৰ লগত মান সেনাৰ 3খনকৈ ৰণ হ'ল আৰু মান সেনা পৰাজিত হ'ল। ব্ৰিটিছ সেনাই খেদি নি মান সেনাক ইয়াণ্ডবু পোৱালেগৈ আৰু ব্ৰহ্মদেশৰ ৰজাই পৰাজিত হৈ 1826 চনৰ 24 ফেব্ৰুৱাৰীত ব্ৰিটিছৰ সৈতে সন্ধি কৰে। সন্ধি অনুসৰি অসম দেশ আহোমৰ হাতৰ পৰা ব্ৰিটিছৰ হাতলৈ গুচি যায়। মানক খেদি অসম মুক্ত কৰি ঘূৰি যোৱাৰ প্ৰতিশ্ৰুতি দিও অসমৰ চহকী প্ৰাকৃতিক সম্পদ ৰাজি দেখি ব্ৰিটিছ ইয়াতে ৰৈ গ'ল। ৰংপুৰৰ কাৰেঙত ইংৰাজৰ ইউনিয়ন জ্যাক উৰিল। আজি মোৰ ৰাজ অভিষেকৰ দিন। ৰাজমুকুট পৰিধান কৰি হেংদাং হাতত লৈ মই সিংহাসন আৰোহণ কৰিব লাগে। কিন্তু মই এই সকলো ৰাইজৰ সেৱাত দেশ উদ্ধাৰৰ ব্ৰতত বিসৰ্জন ৰাইজে যি আসনতেই মোক বহুৱাই সেই মোৰ কাৰণে সিংহাসন। ৰাইজৰ চৰণৰ ধূলি মোৰ শিৰৰ মুকুট। এই উন্মুক্ত হেংদাং হাতত লৈ ধৰ্মৰ নামত দেশৰ নামত কামাখ্যা গোসানীৰ শপত খাই মই অংগীকাৰ কৰিলো, ঘ বঙাল পৰ বঙাল বগা বঙালক ৰাজ্যৰ সিপাৰলৈ খেদিম। কোনে শপত খায়? এয়া আমাৰ গোন্ধৰ কোঁৱৰ নহয়নে? এৰা, এইজনে সেইজন সাহসী কোঁৱৰ যিজনে বগা বঙলাক খেদাৰ সংকল্প লৈছিল। ইংৰাজ সকলো কম নহয়। অসম ভূমিৰ গৰ্ভ বিদাৰি উলিয়ালে পনীয়া সোণ আৰু প্ৰতিষ্ঠা কৰিলে বৃহৎ বৃহৎ চাহ বাগিচা, সেউজীয়া সোণ। অসমত স্থাপিত হ'ল ইংৰাজ শাসন। কিন্তু চৌপাশে স্বাধীনতাৰ শিকলি চিঙাৰ বাবে অগণি জ্বলিল ব্ৰিটিছৰ বিৰুদ্ধে জাগৰণ। অসমত এই জাগৰণৰ অন্যতম কাণ্ডাৰী আছিল পিয়লি ফুকন, মণিৰাম দেৱান। মই তোমালোকৰ ওচৰত ভদ্ৰতা শিকিবলৈ অহা নাই চাহাব। ক'ব পাৰানে চাহাব, ইয়াণ্ডাবু সন্ধিৰ কোন চুক্তিমতে অসম দেশৰ ৰাজপাট তোমালোকে দখল কৰিলা? শ শ বছৰীয়া ৰজাঘৰীয়া মৈদামৰ বুকু চিৰাচিৰ কৰি সোণ, ৰূপ, মণি, মুকুতা আটাইবোৰকে নিজ দেশলৈ চালান দিলা। এয়ে নেকি এটা সুসভ্য জাতিৰ পৰিচয়? ভুল নকৰিবা চাহাব। মণিৰাম দেৱানৰ দেহা মাটিৰ লগত মিহলি হৈ গলেও ঠগ প্ৰবঞ্চক বঙালৰ ওচৰত হাৰ নামানে। প্ৰতিবাদী ধৰা পৰিলে হয় আগে ফাঁচি, পাছত বিচাৰ। 1830 চনত পিয়লি ফুকনৰ ফাঁচি হ'ল আৰু 1858 চনৰ 26 ফেব্ৰুৱাৰী তাৰিখে মণিৰাম দেৱানৰ ফাঁচি। এনেদৰে অন্যায়ভাৱে ফাঁচি কাঠত ওলমিল পিয়লি ফুকন, জীউৰাম দুলীয়া বৰুৱা, মণিৰাম দেৱান, পিয়লি বৰুৱা, কুশল কোঁৱৰ, অসমীয়া আইৰ সুযোগ্য সন্তান। মই কেৱল নীৰৱে চাই থাকিলো আৰু নীৰৱতি বৈ থাকিলো। চন ভাগীৰথীৰ তীৰত পলাশীৰ যুদ্ধ। সূত্ৰপাত হ'ল ভাৰতবৰ্ষত 200 বছৰীয়া ব্ৰিটিছ ৰাজত্বৰ। আৰম্ভ হ'ল মানৱ বুৰঞ্জীৰ অন্ধযুগ। 1765 চনত ব্ৰিটিছে অধিকাৰ কৰা অসম প্ৰদেশৰ গোৱালপাৰা ৰণৰাম চৌধুৰীৰ নেতৃত্বত 500জনীয়া ডেকা দলে ব্ৰিটিছৰ ঘাটিত আক্ৰমণ কৰে। সেয়া আছিল 1788 চনৰ 22 নৱেম্বৰত বগা বঙালৰ বিৰুদ্ধে অসমীয়াৰ প্ৰথম প্ৰতিৰোধ অভিযান। ইয়াৰ পাছতে 1905 চনত বংগ বিভাজনে ভাৰতৰ জাতীয় জাগৰণক নতুন গতি প্ৰদান কৰিলে।
जबरदस्ती और बल प्रयोग के भी विदेशी साम्राज्य का पतन कर सकते हैं। গান্ধী বাপু নহয় কম, ব্ৰিটিছ সাম্ৰাজ্যৰ হাইলাখ জম। কৰিয়ে এৰিব খেজানা কম, কৈছে বোলে সূতা কাটিয়ে স্বৰাজ সোপাকে লম। কটা সূতাৰে ইংৰাজৰ হাত ভৰি বান্ধি থম। জেলৰ ভিতৰত বন্দী কৰি ইংৰাজে থৈছে ভাৰতীয়াই। সেয়েহে গান্ধী জেলৰ ভিতৰলৈ ঘনেপতি সোমায়। অসহযোগৰ ধ্বনি মোৰ দুয়োপাৰে প্ৰতিধ্বনিত হবলৈ ধৰিলে। হেৰ' ভদিয়া, হেৰ' কাটিয়া, বেগেতে ওলাই। ইংৰাজে নগথা পিঙথা কৰিলে কান্দিছে ভাৰতীয়াই। অসমীয়াৰ গাটো চেতনা জাগিল। বোম্বাইত ভাৰতীয় কংগ্ৰেছ কমিটিৰ অধিৱেশন। দেশভক্ত তৰুণ ৰাম ফুকন, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ, কুলধৰ চলিহা আৰু চন্দ্ৰনাথ শৰ্মাই তালৈ গৈ গান্ধীজীক অসম ভ্ৰমণৰ বাবে আবেদন জনায়। 1921 চনত মহাত্মা প্ৰথমবাৰৰ বাবে অসমলৈ আহিছিল। কলিকতাৰ পৰা ৰেলগাড়ীৰে আহি অসমৰ সীমা পোৱাৰ সময়ত তেওঁক আদৰিবলৈ কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ধুবুৰীত উপস্থিত আছিল। ৰেলগাড়ীখন যিবিলাক ষ্টেচনত ৰৈছিল সকলোতে অজস্ৰ গুণমুগ্ধই গান্ধীক অভিবাদন জনাইছিল। প্ৰায় 11 বজাত ৰেল আহি আমিনগাঁও ষ্টেচনত ৰয়হি। ট্ৰেইলৰ পৰা নামি জাহাজত উঠি লুইতৰ পাৰৰ বৰে চহৰ গুৱাহাটী পায়। অজস্ৰ জনতাৰ ভিৰৰ মাজেদি গাড়ীত উঠি গান্ধী তৰুণৰাম ফুকনৰ ঘৰ পালেহি। ফুকনৰ ঘৰৰ সন্মুখৰ মুকলি পথাৰতে গধূলি ৰাজহুৱা সভা। সভাত প্ৰায় 25,000 মানুহ গোট খাইছিল। সমবেত জনতাক উদ্দেশ্যি মহাত্মাই কলে, मेरे प्रिय देशवासियों, मुझे इतनी दूर आमंत्रित करने के पीछे आप लोगों का क्या मकसद है? क्या ये सिर्फ मेरी बातें सुनकर चुपचाप अपने अपने घर लौट जाने के लिए है? अगर यही आपकी इच्छा है तो मैं क्षमा चाहता हूं, मुझे आगे कुछ नहीं कहना। নহয় নহয়, সেইটো হ'ব নোৱাৰে। আমি আপোনাক আপুনি কোৱাৰ দৰে উভতি যাবলৈ দিব নোৱাৰো। अगर आप लोग सचमुच स्वराज प्राप्त करना चाहते हैं तो ब्रिटिश सामान का बहिष्कार कीजिए। বিলাতী কাপোৰৰ দমত জুই জ্বলাই দিয়া হল। অদ্ভুত উন্মাদনাত সকলো ফালৰ পৰা বিলাতী কাপোৰ বৰষুণ পৰা দি অগ্নিকুণ্ডত পৰিবলৈ ধৰিলে। ইয়াৰ পাছত গান্ধীজী জাহাজেৰে তেজপুৰলৈ যায়। জাহাজতে এটা ৰাতি কটাই পাছদিনা তেজপুৰত উপস্থিত হয়। তাৰ পাছত নগাঁও, ইয়াৰ পাছত যোৰহাট আৰু তাৰ পাছত মৰিয়নি হৈ ডিব্ৰুগড় পালেগৈ। ডিব্ৰুগড়তে অসম ভ্ৰমণ সামৰি তেওঁ শিলচৰলৈ ৰাওনা হল। 1926 চনৰ ডিচেম্বৰ মাহত কংগ্ৰেছৰ অধিৱেশন গুৱাহাটীত বহোতে মহাত্মা দ্বিতীয়বাৰৰ বাবে অসমলৈ আহিছিল। 1934 চন মহাত্মা তৃতীয়বাৰলৈ অসমলৈ আহিছিল আৰু 10 দিন ধৰি অসমৰ বিভিন্ন ঠাইত ফুৰিছিল। মহাত্মাৰ এই অসম ভ্ৰমণ আছিল হৰিজন উন্নতিৰ বাবে পুঁজি সংগ্ৰহৰ আন্দোলন। 1942 চন সমগ্ৰ ভাৰতত গণবিপ্লৱৰ অগনি জ্বলি উঠিল। কৰিম কিম্বা মৰিম, কৰেংগে ইয়া মৰেংগে।
গান্ধীজীৰ এই মহামন্ত্ৰলৈ পুলিচৰ হাজাৰ হাজাৰ বাধাকো নেওচি ওলাই আহিল সংগ্ৰামী জনগণ। স্বাধীনতা সংগ্ৰামৰ 42 বিপ্লৱত অসমৰ বৰঙণি এটা সোণোৱালী অধ্যায়। দ্বিতীয় বিশ্বযুদ্ধত ছিংগাপুৰ পতনৰ পাছত অসমে হৈ পৰিছিল প্ৰাচ্য ৰণাংগনৰ প্ৰধান ঘাটি। হাবিয়ে বননিয়ে মিলিটাৰী শিবিৰ, নগৰে চহৰে সৈন্য সমাৰোহ। তাৰ মাজতো অসমীয়াৰ স্বাধীনতা সংগ্ৰামে শীৰ্ষস্থান অধিকাৰ কৰিলে। শংকৰ বৰুৱা, লক্ষী গোস্বামী, মহেন্দ্ৰ হাজৰিকা, জ্যোতিপ্ৰসাদ আগৰৱালা, ব্ৰজ শৰ্মাৰ দৰে বহুজনে আত্মগোপন কৰি চাঞ্চল্যৰ সৃষ্টি কৰিলে। কমলা মিৰি আৰু দাৰিকী দাসৰ দৰে বহুজনে লৌহদাৰৰ অন্তৰালত মৃত্যুবৰণ কৰিলে। অহিংস জনতাৰ ওপৰত ব্ৰিটিছ পুলিচৰ নিৰ্বিচাৰ গুলীবৰ্ষণ। প্ৰাণ হেৰুৱালে ভোগেশ্বৰী ফুকননী, ঠগীৰাম সুত, বলৰাম সুত, মনবৰ নাথ, ৰতন কছাৰী, মংগল কুৰ্কু, ৰাউতাৰাম বড়ো, লক্ষী হাজৰিকা আৰু বহুজনে। ঢেকীয়াজুলিৰ 12 বছৰীয়া তিলেশ্বৰী বৰুৱা স্বাধীনতা সংগ্ৰামত দেশৰ ভিতৰতে কনিষ্ঠ শ্বহীদ হ'ল। লগতে এই অসম দেশৰ এজন ভিখাৰী আৰু এজন সন্যাসীও ঢেকীয়াজুলিত পুলিচৰ গুলীত মৃত্যুবৰণ কৰিলে। এয়া গহপুৰ থানা। হাতত ত্ৰিৰংগ পতাকা লৈ থিয় দিয়া নিৰ্ভীকতাৰ প্ৰতিমূৰ্তি কনকলতা যেন ৩৬ কোটি ভাৰতীয় সংগ্ৰামী জনতাৰ সংকল্পৰ জীৱন্ত প্ৰতিবিম্ব। সমদলকাৰী আই ভাই ভনীসকল, আৰু খন্তেক পিছতে আমি আমাৰ লক্ষ্যস্থান গহপুৰ থানা পামগৈ। মৃত্যু বাহিনীৰ ভনীসকল, মৰণলৈ ভয় কৰিলে তোমালোক উভতি যাব পাৰা। মুকুন্দ ককাইদেউ, কোনে ক'লে আমি মৰিবলৈ ভয় কৰোঁ? জয়মতী মূলাগাভৰু দেশৰ ছোৱালী আমি। দেশ মাতৃৰ কাৰণে হাঁহি হাঁহি বন্দুকৰ গুলী বুকু পাতি লওঁ। আমি মৰিলেও এই সংগ্ৰাম শেষ নহয়। কৰেংগে ইয়া মৰেংগে। আগবাঢ়া ভাই ভনীসকল, বন্দে মাতৰম, বন্দে মাতৰম। বৰ্বৰ পুলিচৰ গুলীবৰ্ষণত বাগৰি পৰিছিল কনকলতা আৰু মুকুন্দ কাকতি। 1946 চনত মহাত্মা চতুৰ্থবাৰৰ বাবে আহিছিল। তেতিয়া তেওঁৰ বয়স ৭৭ বছৰ। এইবাৰ গান্ধীজী অসমত এসপ্তাহ আছিল। 42 গণ আন্দোলনত অসমীয়াৰ অভূতপূৰ্ব জাগৰণ আৰু বীৰ বীৰাংগনাৰ জীৱন আহুতিয়ে মহাত্মাক পুনৰ অসমলৈ আহিবলৈ উদগনি যোগাইছিল। গুৱাহাটীলৈ অহাৰ বাটত গান্ধীয়ে আমিনগাঁৱত জাহাজত উঠি শুৱালকুছিলৈ যায় আৰু তাত অসমীয়া শিপিনীৰ তাঁতশালৰ কাম কাজ দেখি মুগ্ধ হয়। आसाम की महिलाएं हथकरघे पर अपने सपने बुनती हैं। গান্ধীজী অসমলৈ প্ৰথমবাৰ অহা 100 বছৰ হ'ল। লোকপ্ৰিয় গোপীনাথ বৰদলৈক এবাৰ গান্ধীজীয়ে কৈছিল, आसाम खुद न मरे तो दूसरा कोई भी आसाम को मार नहीं सकता। সেই গোপীনাথৰ বলিষ্ঠ নেতৃত্বত অসমখন পাকিস্তানত চামিল হোৱাৰ পৰা ৰক্ষা পৰিছিল। এনে মহাৰ্ঘৰ দিনত, এনে দুৰ্বিপাকৰ ক্ষণত কলীয়া ডাৱৰ ফালি ওলাই আহিল তৰুণ সূৰ্য। এটি নতুন পুৱা, আমাৰ দেশ স্বাধীন হ'ল। 1972 চন শ্বিলঙৰ পৰা অসমৰ ৰাজধানী উঠি আহি গুৱাহাটী দিছপুৰত স্থাপন কৰা হ'ল। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰৱেশদ্বাৰ গুৱাহাটী চহৰে নতুন উদ্যমেৰে বৰ্ণিল সৃষ্টিৰ স্বপ্ন বুকুত বান্ধি নিজকে নতুন ৰূপত সজাই পৰাই তুলিলে। গুৱাহাটী হৈ পৰিল অসমৰ বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ মিলন ভূমি। প্ৰতিভা বিকাশৰ অমুখ মন্ত্ৰ মাতি ঐশ্বৰ্যৰ প্ৰকাশ বিচাৰি অসমীয়াই গাবলৈ ধৰিলে নৱজীৱনৰ গান।
বিজয়